আজিকালি পৃথিৱী মানুহ ঈশ্বৰ মৰম পাহৰি যা, ঈশ্বৰ মৰম দুখুদি আছে জানা তো জানে, খ্ৰীষ্টান মানুহ মানিব নাপাৰে দে, বেমাৰ হ'লে যীশু দুখুস্তু পাইলে, যীশু মাতে খ্ৰীষ্টান গা দুখুস্তু পাৰ হ'লে, যীশু কুতে আছে পাউৰি যা মৰম ৰা ইদুনা কৰিবি। আজিকালি বেমাৰ হৈ গেলে ডক্টৰ পাল বিচাৰিব, পৃথিৱীটো জুমকাৰ নিজে পেলাই জানিছা, হৈলে বিক্ৰী খ্ৰীষ্টান মানুহ নাজানি দে, বেমাৰ হৈলে যীশু দুখুস্তু পাইলে, যীশু মাতে খ্ৰীষ্টান কাম দুখুস্তু পাৰ হৈলে, যীশু কুতে আছে পাউৰি যা মৰম ৰা ইদুনা কৰিবি। মানুহ তামৰ পাৰাই দে, বেমাৰ হৈলে যীশু দুখুস্তু পাইলে, যীশু মাতে খ্ৰীষ্টান কা দুখুস্তু পাৰ হৈলে, যীশু কুতে আছে পাউৰি যা মৰম ৰা ইদুনা কৰিবি, মৰম ৰা ইদুনা কৰিবি, মৰম ৰা ইদুনা কৰিবি, মৰম ৰা ইদুনা।